ইমান নেগেটিভ কথাবিলাক চিন্তা কৰিবলৈ তই কৰ পৰা অনুপ্ৰেৰণা পাৱ বাবা ঐ কি কলি কি কলি তই মোক হকত বুলি কৈছ হয়নে ঐ এইটোক ফিগাৰ বুলি কৈ বিচাৰ নাই ফিগাৰ এ হ'ব হাঁহিব নালাগে হাঁহি দেখুৱাইছে এনেকুৱা ফিগাৰ মেইনটেইন কৰিবলৈ কিমানে কিমান কষ্ট কৰিব লগা হৈছে ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।